হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। আজি আপোনালোকৰ বাবে আন এটি ভিডিঅ' লৈ আহিছোঁ। অলপ দিনৰ আগতে মই গৈছিলোঁ বগামাটি। বগামাটি হৈছে এটা পিকনিক স্পট। বগামাটি আছে বাক্সা ডিষ্ট্ৰিক্টত। গুৱাহাটীৰ পৰা প্ৰায় 2.5 ঘণ্টামান লাগে, বা 3 ঘণ্টা, 2.5 ঘণ্টাৰ পৰা 3 ঘণ্টা ইমান মানে সময় লাগে। আৰু তাৰে কেইটামান ক্লিপ আপোনালোকৰ বাবে লৈ আহিছিলোঁ। আচলতে ব্লগ বনোৱা নাই, মাত্ৰ যিটো প্ৰাকৃতিক পৰিৱেশ সেইটো দেখুৱাবলৈহে অকণমান ক্লিপ লৈ আহিছিলোঁ। সেই ক্লিপকেইটাহে দেখুৱাবলৈ লৈছোঁ। ব্লগ নিচিনাকৈ মই ভিডিঅ'টো বনাই দিয়া নাই। আশা ৰাখিছোঁ ক্লিপকেইটা চাই আপোনালোকে নিশ্চয় ভাল পাব। প্ৰথমতে দিয়া এইকেইটা ক্লিপ গুৱাহাটীৰ পৰা বগামাটিলৈ গৈ থকা অৱস্থাত ৰাস্তাত লোৱা হয়। কাষৰ নীলাবোৰ আৰু গছৰ সেউজীয়াবোৰ মোৰ খুবেই ভাল লাগে, সেইবাবে আপোনালোকৰ বাবেও অকণমান ভিডিঅ' কৰি এই ক্লিপটো দি দিছোঁ। আৰু এতিয়া আমি বাইহাটা চাৰিআলিৰ ফালে সোমাই আহি আছোঁ। মই বৰ ভালদৰে নাজানো যদিও গুৱাহাটীৰ পৰা 93 কিলোমিটাৰ পৰা 100ৰ ভিতৰতে হ'ব বগামাটিলৈকে দূৰত্ব। খুবেই ধুনীয়া সেউজীয়া পৰিৱেশ চাওক। আৰু ইয়াতে মই এটা কথা লক্ষ্য কৰিছিলোঁ, প্ৰায় প্ৰতিঘৰ মানুহৰ বাৰীতে তামোল আৰু কলগছ খুব বেছি পৰিমাণে ৰুই থৈছে আৰু দেখিও বিৰাটেই ভাল লাগিছে। এয়া আমি বগামাটিৰ ৰাস্তাটোত সোমালোৱেই। আৰু অকণমান আগলৈ গৈ আকৌ ৰাইট ছাইডে আমি টাৰ্ণ ল'ব লাগিব। আৰু এয়া চাওক, পিকনিক স্পটৰ যিটো মূল ৰাস্তা, সেই ৰাস্তাটোত আমি এতিয়া সোমাই আহিলোঁ। সোমাই আহি অকণমান আগলৈ গৈ এইখিনিতে ৰৈ টিকট কাটিব লাগিব। পইচাটো কিমান আছিলে মই ভালদৰে মনত নাই। এইখিনিত মই আৰু অলপ ভিডিঅ' কৰিছিলোঁ যদিও ক্লিপকেইটা কিবা কাৰণত ডিলিট হৈ গ'ল, সেইবাবে ভালদৰে মই দিব নোৱাৰিলোঁ। আৰু এতিয়া টিকট কাটাৰ পাছত আগলৈ গৈ থাকিম। আগত পিছে ৰাস্তাটো অকণমান ভাল নহয়। এয়া চাওক, ধূলি পুৰা শিলৰ ৰাস্তা, শিলৰ বালি। আকাশখন ইমান ধুনীয়া লাগিছে ন ভাইটি, অকণমান লাহে লাহে চলাবা, মোৰ ফোন কৰি যাব নহ'লে। হ'ব, ইমান লাহে লাহে চলালে হ'ব। বগৰী গছ ইয়াত বহুত আছে ন, এয়া বগৰী বগৰী পুৰা। বাইকখন ওখ যে, অ' মাই গড। এই ভিডিঅ'টো আপোনালোকে একেবাৰে ব্লগ বুলি নাভাবিব, মাত্ৰ পৰিৱেশটো যে ইমান ধুনীয়া আপোনালোকৰ লগত সেইবাবে অকণমান শ্বেয়াৰ কৰিব মন গ'ল ক্লিপকেইটা, সেইবাবেহে দিলোঁ। আৰু এয়া ফাইনেলি আমাৰ ডেষ্টিনেশ্যন বগামাটি আহি পাই গ'লোহি। বগামাটি আছে ইণ্ডো ভূটান বৰ্ডাৰত, আৰু সম্ভৱ এইখনক কয় বৰ নদী। আপোনালোকে যদি ভালদৰে জানে কমেণ্ট ছেকশ্যনত জনাব, মই ইমান ভালকৈ নাজানো। আকাশৰ নীলাখিনিয়ে চাবনে, পাহাৰখনেই চাবনে, নৈখনেই চাব, ইমানেই ধুনীয়া। সেইকাৰণে হয়তো প্ৰকৃতিৰ লগত আন কোনোৰে তুলনা নাই, ইমানেই ধুনীয়া আৰু কাৰো লগত তুলনা কৰিব পৰা নাযায়ো। পানীখিনি ইমান চেঁচা, বৰ ভাল লাগিছে। আজি তাতে ৰ'দটো বেছি, অকণমান চোকা ৰ'দ, চেঁচা পানীখিনিত ভৰিটোত ইমান আৰাম লাগিছে, সঁচাকৈ কৈছে নহয়। আৰু এনেকৈ 2-3 ঘণ্টামান সময় প্ৰকৃতিৰ সৈতে কটাই ইয়াৰ পৰা গুচি আহিলোঁ। সঁচাকৈ এই সময়খিনি একেবাৰে অমূল্য। নিজক যদি আপোনালোকে এনেকুৱা এটা ঠাইত গৈ সকলো দুখ, ভাগৰ, চিন্তা, ভাৱনা নাইকিয়া কৰি দিব।
আৰু এইকেইটা ভিডিও ক্লিপ চাই হয়তো আপোনালোকৰ বগামাটিলৈ এবাৰ যাবলৈ নিশ্চয় মন যাব। মই যিহেতু স্পীকাৰ লোৱা নাই সেইবাবে চাউণ্ডটো অকণমান বেয়া আহিব পাৰে, তথাপিও যিটো অৰিজিনেল চাউণ্ড সেইটোৱে মই আপোনালোকক শুনাব বিচাৰিছোঁ। আৰু এনেকৈ প্ৰকৃতিৰ সৈতে সময় কটাই সঁচাকৈ খুবেই বেছি ভাল লাগিলে। আৰু এতিয়া ইয়াৰ পৰা যোৱাৰ সময় হৈ গ'ল, আৰু যাওঁতে বাটত আহি থাকোঁতে মানে গুৱাহাটীৰ অভিমুখে আহি থাকোঁতে যিহেতু ভোক লাগিছিলে সেইবাবে ৰৈ এখন ৰেষ্টুৰেণ্টত ভাত খাই আহিলোঁ। তাৰে অকণমান ক্লিপো আপোনালোকক দেখুৱাই দিছোঁ। আৰু তাত খাইছিলোঁ ভাত, দালি আৰু লগতে আছিলে চিকেন কাৰী। আশা ৰাখিছোঁ আজিৰ ভিডিঅ'টি চাই ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটি হিট কৰি দিব। আকৌ আহিম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁতেনে ধন্যবাদ।